অবস্থার সৃষ্টি হয়েছে। মানুহৰ বিপৰ্যয় সৃষ্টি হৈছে। বিশেষকৈ শ্ৰমজীৱী মানুহৰ যোনে কাম কৰি দিন হাজিৰা কৰে সেইবিলাকৰ অচলত অৱস্থাৰ সৃষ্টি হৈছে। তাৰোপৰি যোনবিলাক অটো ভেন এই ই ৰিক্সা চালক সেইবিলাকৰ যথেষ্ট ক্ষতি হৈছে। সেইবিলাকে জীৱন নিৰ্বাহ কৰা জটিল পরিস্থিতিৰ সৃষ্টি হৈছে। যে সরকারে যে ধরনের মানে এসওপি জারি করেছে এই ক্ষেত্রে আপনার সন্তুষ্ট নয়? এইবোৰ যথেষ্ট সুখী নহয়। কারণ এনেকুৱা যে কিছুমান মানে 2-3 ঘণ্টাৰ কাৰণে লকডাউনটো খুলি দিছে, সেই খুলি দিয়াৰ পিছত পৰিয়ালটো চলিবলৈ আৰ্থিক নাটনিৰ সৃষ্টি হৈছে। তেতিয়াতে সিহঁতে খেপ নাপায় আৰু অন্তৰ্জিলা বন্ধ কৰি দিছে। বন্ধ কৰি দিয়াৰ ফলত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে। সরকারও কি কয়? চৰকাৰক কি ক'ম, গঠনমূলক পৰামৰ্শ দিছোঁ। নতুন চৰকাৰ, নতুন মুখ্যমন্ত্ৰী, তেওঁ গঠনমূলক পৰামৰ্শ লৈ, ৰাইজৰ দিয়া পৰামৰ্শ লৈ ভৱিষ্যত আগুৱাই যোৱাৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ। এটা বজাত আমি বন্ধ কৰিব লাগে। ধৰক দোকান খুলিলে আমাৰ একো লাভাৱান্বিত হ'ব পৰা নাই। আমি ইনকাম চ'ৰ্চবিলাক কমি গৈছে। ধৰক দিনটোত যদি আমি 500 টকা এটা পাইছিলোঁ, এতিয়া আমাৰ 100 টকাও নৰয়। এতিয়া গতিকে আমাৰ চলাটো বহুত অসুবিধা হৈছে। তথাপিতো আৰু চলিবই লাগিব, চৰকাৰী নিৰ্দেশনা মানিবই লাগিব। তথাপি তাৰোপৰি যিহেতুকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিভিন্ন ধৰণৰ আঁচনিৰ জৰিয়তে ৰাইজক উপকৃত কৰিছে, তেখেতক শলাগ জনাইছোঁ। মই তেখেতক মোৰ আন্তৰিক শ্ৰদ্ধা ভক্তি জনাইছোঁ। আৰু লগতে এই লকডাউনৰ ভিতৰত তেখেতে যদি ক্ষুদ্ৰ ব্যৱসায়ীখিনিৰ কাৰণে কিছু কিবা হ'লেও চিন্তা চৰ্চা কৰিলেহেঁতেন, বা কেনেকুৱা কিবা আঁচনি ধৰক ক্ষুদ্ৰ ব্যৱসায়ী উপকৃত কৰাৰ কাৰণে এইটো আঁচনি আহিবলৈ, তেতিয়াহ'লে হয়তো অসমৰ ক্ষুদ্ৰ ব্যৱসায়ী বহুত লাভান্বিত হ'লেহেঁতেন। বা লগতে ময়ো, মোৰ লগতে গাঁৱৰ গ্ৰাম্যাঞ্চলৰ গোটেইখিনি মানুহে উপকৃত হ'লেহেঁতেন। তেখেতক মই কৰজোৰে প্ৰাৰ্থনা কৰিছোঁ যে তেখেতে যেন এইটো মহান কাম কৰিয়ে আছে, তেখেতে এই মহানত বৰ্তমান আমি সলাব লাগিব। আৰু তেখেতে এইখিনি মোৰ অনুৰোধ ৰাখি যদি তেখেতে কিবা চিন্তা চৰ্চা কৰে, হয়তো অসমৰ এনেকুৱা ক্ষুদ্ৰভাৱে বহুতে লাভান্বিত হ'ব। নমস্কাৰ।